আপুনি মৰাৰ পাছত এই গেৰেজৰ মালিক হ'ব মই। এই বেপাৰ বাণিজ্যত নিজৰ ঘৰৰ মানুহ ৰখাটো মই ইমান পচন্দ নকৰোঁ। কিবা এটা ভুল কৰিব কাম পাচিব নোৱাৰিবি আৰু বেয়াকে ক'ব নোৱাৰিবি। আপুনি ভালে আছে? মোৰ দুদিনমান আহোঁতে দেৰি হ'ল। মোলৈ মনত পৰিছিল নেকি? খং উঠিছিল নেকি? মোক আপুনি বেয়া পাইছে নেকি? তাতেও বহুত কাম আছিল নহয়। মই শুনক ফোন কৰি কৰি আপোনাৰ খবৰ লৈয়ে আছিলোঁ। শুনে কৈছিল আপুনি ভালে আছে বুলি। জানে আপোনাৰ সকলোৱে খবৰ লৈছিল। আপোনাৰ বেমাৰ ভাল হ'লে আমি দুয়োজনে ফুৰি আহিমগৈ। হ'ব, আপুনি যাবনে? ভাল হ'বই লাগিব, এতিয়া তুমিও আহিলা নহয়। এইকেইদিন হামিদকাৰ বিৰাট দুখ, তুমি নাই যে। ন হামিদকা, এয়া দেখিলা মানুহজনী আহিবহে পালে, হাঁহি ওলাই গ'ল মুখৰ পৰা। বৌ, দাদাৰ কাৰণে খিচিৰি আনিছো, মই খুৱাই দিওঁ। তোমালোকৰ কাৰণে চাহ বাকি থৈ আহিছো, খাই লোৱাগৈ, যোৱা। নালাগে দিয়া, মই খুৱাই দিম। দিয়া আকৌ লোৱা, চাহ ঠাণ্ডা হ'ব কিন্তু। মই পিছত খাম দিয়া। ৰবাচোন, এতিয়া আমি খাম দেই, অকণমান অকণমানকে খাম। জুলেখা, ৰিধি ক'ত? অ, তাই ৰুমতে সোমাই থাকে দেখোন, আছে চাগে ৰুমতে। দিনটোত এবাৰ দুবাৰ দেখোহে। বৌ, মই ভাত বনাওঁগৈ। বৌ, কথা এটা আছিল নহয়। হ'ব দিয়া, পাছত পাতিম দিয়া। কালি বোলে শুনক ডক্টৰে কৈছে আপুনি সোনকালে ভাল হৈ যাব। আপুনি সোনকালে ভাল হ'লে ক'লো নহয় আমি ফুৰিবলৈ যাম। ঠিক আছে দেই, এতিয়া অকণমান খাব লাগিব। এইয়া আৰু অকণমান খাম। একো নহয়, আপুনি ভালকৈ খালে সোনকালে ভাল হৈ যাব দেই। ৰিধি, কুকু, আম্মা আহিছে নহয়। অঁ মা, শুনিছোঁ। আজিৰ পৰা ভালকে পঢ়িব লাগিব। এইকেইদিন মানে অসুবিধা পালা? মাজে মাজে, মানে চিটুৱেশ্যনটো বুজিছোঁ বাৰু। ঠিক আছে, পঢ়া তেতিয়াহ'লে। আমাক মা দেখাক দি আহিবাগে। অলপ পিছত মাত দিমগৈ, তেওঁ আগতে ফ্ৰেছ হৈ লওক। ঠিক আছে। মইতো এইখন ঘৰৰ আলহী, তেওঁ আহি মোক মাতিব পাৰে। মই এইকেইদিন কেনেকৈ আছো,
কি কৰিছো তেওঁটো সুধিব লাগে। হসাই আম্মাই কেৱল নিজৰ কথাই ভাবে নেকি বাৰু? হিমন্ত দা, আজি যাম। কলৈ? গেৰেজলৈ আকৌ। ওহ, মই একদম কিবা এটা চিন্তা কৰি আছিলোঁ, পাহৰি গ'লোঁ। এটা কাম কৰিবা, আবেলি ওলাবা। বুজিছোঁ, আপুনি বহুত চিন্তাত আছে, মই সেইকাৰণে আপোনাক কৈ আছোঁ। আপুনি গেৰেজত মোক কামখিনি শিকাই দিয়ক, আপোনাৰ 50% চিন্তা নাইকিয়া হ'ব। ঠিক আছে বাৰু, দিয়া মই কিমান সময়ত যাব পাৰোঁ ফোন কৰি জনাই দিম। এতিয়া 50%, তাৰপাছত 100%ৰ কামৰ পৰা নাথাকিব, তয়ো নাথাকিব। হেল্ল', পালি নেকি? আচ্ছা আচ্ছা, হ'ব বাৰু, ঠিক আছে দে, মই পঠাই দিম। শুন, মা, ৰিধিৰ গা বেয়া নেকি? নাই, পঢ়ি আছিলে। কি হ'ল, আকৌ কি চিন্তা হ'ল? নাই, গেৰেজলৈ নাযাওঁ নেকি? যাম অলপ পিছত। হেৰি নহয়, আমাৰ বিকু যাম বুলি কৈছিলে, কি কৰোঁ বাৰু? তোমাৰ কিবা আপত্তি আছে নেকি? আপত্তি মোৰ নাই। কিন্তু সাৱধানে থকাটো ভাল, নহ'লে তোৰ অসুবিধা হ'ব পাৰে। কাম কৰিবলৈ সি আগ্ৰহী নিচিনাই লাগিছে, আৰু ময়ো তাক লৈ যাম বুলি ক'লোঁ। হামিদকে সুধিবলৈ এতিয়া তেওঁক এনেকৈ চাই থাকিবলগীয়া হোৱাটো মোৰ কাৰণে, তোমাৰ কাৰণেও কষ্টকৰ। মা দেউতা বুলি তোমালোককে ভাবোঁ, তোমালোকৰ কিবা এটা হ'লে মোৰো বহুত কষ্ট হয়। সেয়া তুমি আকৌ কন্দা কটাবোৰ আৰম্ভ কৰিলানে? চোৱা মা, আমি এতিয়া শক্তিশালী হ'ব লাগিব, বহুত কাম আছে, নতুন গেৰেজটো ডাঙৰ কৰিব লাগিব। হামিদ কা নহ'লে গেৰেজটো কোনে চাব? তুমি এইটো চাব লাগিব। হামিদ কাই তেওঁৰ পিছতে গেৰেজৰ দায়িত্ব তোক দিয়াৰ কথাই ভাবিছে, গতিকে তই ল'ব লাগিব দায়িত্ব। কাক ল'লে ভাল হ'ব তই এতিয়া ভালকৈ ভাবি চিন্তি সিদ্ধান্ত ল'বি। আহোঁ, কিবা এটা খাই ল'বি। আহ, নিজে গৈ মাতটো দিয়া হওঁ নেকি? ৰিধি, আম্মা পঢ়ি আছা? মই আপোনাৰ ওচৰলৈ যাব ওলাইছিলোঁ। তোমাক নেদেখি মই তোমাক নিজেই লগ কৰিবলৈ আহিলোঁ। পঢ়ি আছিলোঁ অলপ, আগতেকৈ মাতটোহে ভাল আছিল। এইকেইদিন অকণমান অসুবিধা হৈছে ন তোমাৰ? নাই নাই আম্মা, আপোনালোকে মোক ইমান বেয়া দিনৰ পৰা উদ্ধাৰ কৰিলে, ময়ো অলপ সুবিধা পালোঁ আপোনালোকৰ কাৰণে কিবা কৰিবলৈ। অৱশ্যে বেছি একো কৰা নাই, আৰু অলপ সময় দিব পাৰিলোহেঁতেন। বাৰু আম্মা, আপুনিতো সকলো শেষ কৰি আহিলে ইয়াত। সকলোবোৰ মানে? মানে সকাম নিকামৰ কথা কৈছোঁ। হ'ল, তুমি পঢ়া, মই আহোঁ। ৰিধি,
কি অলপ সলনি হোৱা যেন লাগিছে। আৰু মাত্ৰ এসাঁজ বাকী, তাৰপিছত আহা। অঁ গৈছোঁ লওক। জগত দা, এইখন সোনকালে আজৰি কৰি দিব লাগিব দেই। তাকেই, জেগাবোৰো এনে এনে খাই আছে আৰু মালিকজনে বৰ ফোন কৰি থাকে। অঁ, ই আমাৰ জুলেখা পেহীৰ ল'ৰা বিকি কাম শিকিবলৈ আহিছে। অঁ ঠিক আছে, দুদিন কৰিলে শিকি যাব। এয়া আমাৰ যদু, গেৰেজৰ একেবাৰে পুৰণা, ই গেৰেজৰ সকলো কথাই জানে। আৰু এয়া জগত দা, নতুনকৈ আহিছে। বাকী জগত দা, আপুনি চাই দিব প্ৰথম কেইদিন তাক। হ'ব দিয়া, যেনেই লাগিছে ন। হ'ব, কাম কৰিলেহে গম পোৱা যাব। আৰু এজন আছে মিণ্টু, সি ওলাই গৈছে অলপ। অঁ আচ্ছা আচ্ছা, আহা তোমাক হাম্বিতকাৰ বহা জেগাখিনি দেখাই দিওঁ। এইফালে এফালে এফালে আহা। ই এবাৰ ক'ব লাগে ইয়াক আনিম বুলি। জগত দা, কেতিয়াবা কিন্তু ভাল মানুহেও বৰ বেয়া সিদ্ধান্ত লয় দেই। কি এ হ'ব আপুনি বুজি নাপায় এইবোৰ কি কোৱাচোন। বাদ দিয়ক, কামত লাগক। আপুনিতো সকলো শেষ কৰি আহিলে ইয়াত। সকলোবোৰ মানে? মানে সকাম নিকামৰ কথা কৈছোঁ। তাই ইমান সৰল ছোৱালীজনীয়ে এনেকৈ কথাবোৰ ক'লে, তাই সঁচাকৈ অলপ বৌ। কোৱা, কিবা ভাবি আছা? নহয়, আজিহে কিবা মনটো ভাল লাগিছে। এইকেইদিন তুমিও নাই, দাদাৰো মাত নাই, বৰ আমনি লাগিছিল। জুলেখা, ৰিধি ৰুমৰ পৰা ওলাই নাহে নেকি? আহে নিজৰ কামত। লোকৰ ছোৱালী কিনো কৰিব, ওলাই আহি নিজৰ মাজতে থাকে। মোৰো আমনি কৰি থাকিব বেয়া লাগে। কেতিয়াবা কুকুক ভাত দিয়ে। তুমি চাহ খাবা নেকি? মই বনাওঁগৈ। নালাগে দিয়া, তুমি এই পাচলিখিনি কাটাচোন। আই ঐ বেচিৰিজনী, বোৱাৰীয়ে ভালকৈ নামাতিলে ন। নামাতিবই, মোৰ লগত এৰি গৈছা যে। মই তাইক যি ঔষধ দিব লাগে দি দিছোঁ।
কি কৰি আছো মই, কেনেকৈ হব জানো। হেল্ল', ইতনি উদাসী, হাঁহি চাহি নাইকিয়া হৈ গৈছে মোৰ। বাট ৱাই, থেত তোৰ ধেমালি কৰি আছ, কি হৈছে কচোন। ইয়াত মোৰ একদমেই পঢ়া হোৱা নাই, ভাড়াঘৰত থাকোঁতে পঢ়া হৈছিলে। তেনেহ'লে গুচি যাওঁ, য'তেই সুবিধা হয় তাতে থাক, পঢ়াটো মেইন কিন্তু। অঁ, আৰু কিতাপখন তাক কৈছোঁ আনি দিব। বাহ, ইমান মৰম, তোক লগ পাবলৈ বহুত মন আছে, বহুত কথা আছে তোক ক'বলৈ। এক্সামৰ পিছত ময়ে যাম দে, এতিয়া দুখী আত্মা হৈ নাথাকচোন। ভালকৈ পঢ়া শুনা কৰ, বুজিছ। হ'ব দে, তয়ো ভালকৈ থাক। ঠিক আছে, বাই বাই। আমাৰ ওচৰলৈ যাওঁ, অলপ কথা পাতি আহোঁ। See you.